Hello, my dear students. Welcome. আজি আমি পঢ়িম আৰম্ভ কৰিব লৈছোঁ Partition of Bengal 1905-1911 AD and Swadeshi movement. That is chapter 1 history. এই চেপ্টাৰটোৰ কাৰণে বহুত ডিমাণ্ড আছিলে, বহুতে মোক মেছেজ কৰিছিলে, পাৰ্চনেলিও কৈছিলে, কমেণ্টতো কৰিছিলে, যে সেইকাৰণে এই চেপ্টাৰটো আমি আৰম্ভ কৰিছোঁ Partition of Bengal. That is 1905-1911. Okay. So this is one of the most important chapter in terms of Indian history. Okay, Indian history eto eta important chapter hoy. Partition to a dangor role play kore. Amar gote historical scenario to a partition to upor depend hoy ase. So keneke ki asile hekeni details ot ami line by line aji pohum. Thik ase? Sarita pasta part ot clear hobo. Eta part ot to keteo nwari history. To hekane mo sarita pasta part ot eto clear korim. Thik ase? So shall I start? Okay. Line by line. The partition of Bengal is one of the most important chapter in the freedom struggle of India. This partition, which occurred during the reign of Lord Curzon 1899 to 1905, is a historical event in the political history of India. So, eto ki koise aramboni the partition of Bengal eto dangor important eta role hol, important eta part hol freedom struggle of India. Freedom struggle কথা পঢ়িলে তুমি পাৰ্টিশন অফ বেংগলৰ কথা পঢ়িবই লাগিব যদি নপঢ়াকে তাৰমানে এটো তুমি ইয়াৰ ইম্পৰ্টেন্সটো গম নপোৱা হিষ্টৰিক্যালি কি ইম্পৰ্টেন্স আছে এটো গম নপোৱা ওকে আৰু এই পাৰ্টিশনটো কেতিয়া আৰম্ভ হৈছিল যেতিয়া লৰ্ড কাৰ্জন আছিল লৰ্ড কাৰ্জন যেতিয়া ভাইজাৰি আছিল তেতিয়া এই পাৰ্টিশনৰ কথা পতা হৈছিল বা পাৰ্টিশনৰ কথা আগবঢ়োৱা কথা মানে ব্ৰিটিছ পাৰ্লিমেন্টৰ কথা বতৰা হৈছিল পাৰ্টিশন অফ বেংগলক লৈ ঠিক আছে. So, it political history dangor role ta play kore in India. Okay, it play a very important role in Indian political history. It means what? Yar orthat yar partition mane ki creation of two states by dividing Bengal province. Bengal province to bahut dangor asile heto homoyt. Okay, Bengal province to bahut dangor asile. Orissa hoy gol, Assam hoy gol. To Bengal province under de heto homoyt asile pray bhag. Thik ase? To Bengal province to ডিভাইড কৰিবলৈ চেষ্টা কৰিছিল দুখন ষ্টেটছত ডিভাইড কৰিব চেষ্টা কৰিছিল বেংগল গোটে বেংগলখনক আৰু এটাক বনাইছিল কি ইষ্ট বেংগল আৰু এটা থাকিব ওয়েষ্ট বেংগল বুলি এটা থাকিব ইষ্ট বেংগল বুলি ওকে ইষ্ট বেংগলৰ লগত কোন থাকিব হেকিনি মই পিছলৈ কম এটা বুজি যোৱা আৰু এটা থাকিব ওয়েষ্ট বেংগল বুলি ঠিক আছে সো দে ওয়ান্ট টু ক্ৰিয়েট টু ষ্টেটস ওকে দে ওয়ান্ট টু ডিভাইড দ্য হোল বেংগল দ্যাট ইজ দ্য পাৰ্টিশন অফ বেংগল হেতুকে পাৰ্টিশন অফ বেংগল বুলি কোৱা হৈছে এতিয়া তোমালোকে সুধিব পাৰা স্যাৰ কিয় পাৰ্টিশন কৰিব চেষ্টা কৰিছিলে এটোটো মই কম ডিভাইড এণ্ড ৰুল তাৰমানে হেতু সময়ত বেংগলত বহু ধৰণৰ প্ৰতিবাদ হৈছিল ব্ৰিটিছৰ এগেইনষ্টত আৰু প্ৰতিবাদবোৰ ইমান ভালকৈ হৈছিল আৰু মানুহখিনি ইমান সংগ্ৰামী হৈ গৈছিল যে ব্ৰিটিছে এখিনি খুব অসুবিধা পাইছিল অসুবিধা পোৱা কাৰণে বেংগলৰ ইমান প্ৰতিবাদ হোৱাৰ কাৰণে ব্ৰিটিছৰ এগেইনষ্টত ভাবিলে যে বেংগলখনকে ডিভাইড কৰি দিওঁ তেওঁলোকৰ এটো এটা পলিসি আছিল তো সেইকাৰণে ডিভাইড কৰিব বিচাৰিছিল হেতুৱে পাৰ্টিশন অফ বেংগল তেনেকৈ হ'ল ঠিক আছে সো ইকনম থুলমুল মই কৈ ললো সো shall I go to next part okay so a national struggle against the British rule in whole India that means a national struggle গোটে ভাৰতবৰ্ষত ডাঙৰ স্ট্ৰাগল হৈছে এই ব্ৰিটিছৰ এই পলিসিটো কাৰণে তাৰমানে পাৰ্টিশন কৰিবলৈ বিচৰাৰ কাৰণে তাৰ এগেইনষ্টত বহুত প্ৰতিবাদ হৈছে গোটে ভাৰততে সবে তাৰমানে মিলি প্ৰতিবাদ কৰিছে ওকে আৰু এই প্ৰতিবাদটো সিপই মিউচুৱেনি পিছত সবকে ডাঙৰ প্ৰতিবাদ সবকে ডাঙৰ মুভমেন্ট ঠিক আছে ওকে তানে সিপাহী বিদ্ৰোহ অসমীয়াত ক'বলৈ গ'লে সিপাহী বিদ্ৰোহ সিপই মিউচুৱেনি এই তাৰমানে যেতিয়া নিজৰ সিপাহীয়ে যেটা বিদ্ৰোহ কৰে হেতুকে কি কয় ৰেবেল তাৰমানে হয় নাই সিপই সো সিপই মিউচুৱেনি 1857 হেতু মই আগৰ চেপ্টাৰত পঢ়াই থৈছো জুনে নাইছো তাত চাই লৈ গম পাবা সো তাৰ পিছত এটো ডাঙৰ এটা পলিটিক্যাল আপহিল হল সিপই মিউচুৱেনি পিছত যে মানুহখিনি একেলগতে আহি ব্ৰিটিছৰ এগেইনষ্টত কি কয় ফাইট কৰিছে ব্ৰিটিছৰ এগেইনষ্টত প্ৰতিবাদ কৰিছে okay because of the partition of Bengal so that is the thing now see the next part in the last part of 19th century and the beginning of the 20th century the national movement became very strong in the Bengal province this consciousness and uprising among the people put the British government in a dilemma and to suppress this national uprising Lord Curzon created a new province named Eastern Bengal and Assam by adjoining East Bengal to Assam
On the other hand, by keeping the remaining west part of Bengal with Bihar and Orissa as before, okay, which is can be called as West Bengal. Clear? Now see, এইখিনিতে মই যোনখিনি অকণমান আগত কৈ গ'লোঁ সেইখিনিতে আকৌ ইয়াত ভালকৈ দিয়া হৈছে তো 19 আৰু 20 চেঞ্চুৰীত সময়ত কি আছিলে বেংগলত বহুত প্ৰতিবাদ হৈ আছিলে নেশ্যনেল মুভমেণ্ট একদম পূৰা ভালকৈ হৈ আছিলে অ'কে আৰু ইটছ ভেৰি ষ্ট্ৰং British are in problem. British are in dilemma to suppress the national uprising. That means they want to control it. They want to suppress it. বন্ধ কৰিব বিচাৰিছিলে মুভমেণ্টবোৰ তো লৰ্ড কাৰ্জনে যিহেতু ভাইজেৰী আছিলে ভাইজেৰী মানে কি মই আগৰ চেপ্টাৰত কৈ গৈছিলোঁ হু ইজ এ ভাইজেৰী দ্য পাৰ্চন হু এক্ট অন বিহাফ অফ ব্ৰিটিছ পাৰ্লিমেণ্ট ইজন্ট ইট তো লৰ্ড কাৰ্জন ক্ৰিয়েটেড এ নিউ আইডিয়া অফ separation of Bengal and that how it started. So he created a new province which name was Eastern Bengal and Assam. Why? Because now East Bengal is going to be the part of Assam. So that will be a new province. Okay, East Bengal of Bengal pa otro aniba bichaise. Aru Assam logot adjoin koribo bichaise. Okay, by adjoining East Bengal to Assam. আৰু বাকি ৰিমেইনিং খিনি ৱেষ্ট পাৰ্টটো ৱেষ্ট পাৰ্ট অফ বেংগল বিহাৰ আৰু উৰিষ্যা একেধৰণে থাকিব আগতে যেনেকৈ আছিলে আৰু তেওঁলোকক ৱেষ্ট বেংগল বুলি কোৱা হ'ব চ' ইষ্ট বেংগল এণ্ড ৱেষ্ট বেংগল দুটা পাৰ্টত ডিভাইড কৰিব বুলি তাৰমানে এই চিন্তাধাৰাই লৰ্ড কাৰ্জনৰ মনত আহিলে এনেধৰণে কৰিব বুলি তেওঁ আগবাঢ়িছিলে আৰু এনেধৰণে কৰিব বিচাৰিছিলে The whole country stood united on the protest to this partition. আৰু এই পাৰ্টিশ্যনক লৈ বহুত প্ৰতিবাদ কৰিছিলে ভাৰতে গোটেই কাণ্ট্ৰিখনত প্ৰতি সংগ্ৰামীয়ে ইয়াৰ এগেইনষ্টত মাত মাতিছিলে আৰু সেইটো সময়ত নেশ্যনেল চেণ্টিমেণ্টটো খুব বাঢ়ি গৈছিলে দেশৰ কাৰণে কিবা এটা কৰাৰ সেই চেণ্টিমেণ্টটো খুব বাঢ়ি গৈছিলে ইণ্ডিয়ানছৰ মাজত মানুহৰ মাজত অ'কে getting my point so this national movement against the partition of Bengal is one of the active national struggle at that point of time active বুলি এখানে কোৱা আছে গোটেই মাছ মানে কি গোটেই মানুহখিনি একেলগতে আহি তাৰমানে প্ৰতিবাদ কৰিছিল ঠিক আছে এই পাৰ্টিশ্যনটো এগেইনষ্টত সিম্পলি বুজিবলৈ গ'লে বেংগলখনক দুটা পাৰ্টত ডিভাইড কৰিব বিচাৰিছিলে ইষ্ট বেংগল এণ্ড ৱেষ্ট বেংগল ইষ্ট বেংগলক আসামৰ লগত এডজইন কৰিব বিচাৰিছে সিম্পলি হেনেকৈ বুজি থ'লে তোমালোকে বুজি পাইছা বা ৱেষ্ট বেংগলৰ লগত কোনটা ৱেষ্ট বেংগলৰ বাকি ৰিমেইনিং পাৰ্ট যোনটো আছিলে সেইটো ৱেষ্ট বেংগল পৰে আৰু তাৰ লগত বিহাৰ এণ্ড উৰিষ্যা লগতে থাকিব এজ বিফৰ সেই প্ৰভিন্সটো ক্লিয়াৰ আপ টু হিয়াৰ এনি ডাউট আই ডোণ্ট থিংক চ' ইউ হেভ এ ডাউট অৰ তথাপিও থাকি গৈছে যদি ডাউট মোক তেতিয়া মেছেজ কৰি দিলে হ'ল কমেণ্টত মই আৰু ভালকৈ তোমালোকক বুজাই দিম অ'কে নেক্সট পাৰ্ট দ্য বেকগ্ৰাউণ্ড অফ পাৰ্টিশ্যন অফ বেংগল বেকগ্ৰাউণ্ড তাৰমানে পাৰ্টিশ্যন হোৱাৰ আগত কেনেকৈ পাৰ্টিশ্যনলৈ আনিলে পাৰ্টিশ্যন হ'ল কেনেকৈ এইখিনি কথাটো পঢ়িব লাগিব বেকগ্ৰাউণ্ডটো পঢ়িব লাগিব হয় নাই তো বেকগ্ৰাউণ্ডটো পঢ়িবলৈ গ'লে আমি কিছুমান কথা পঢ়িবলৈ প্ৰথমটো হৈ গ'লে আমি পঢ়িব লাগিব ৰেগুলেশ্যন এক্ট 1773 ৰেগুলেশ্যন এক্টৰ বিষয়ে ইয়াত দিয়া নাই ডাইৰেক্ট ৰেগুলেশ্যন এক্ট বুলি দিছে মই অকণমান কৈ দিছোঁ ৰেগুলেশ্যন এক্টৰ বিষয়ে দেই ৰেগুলেশ্যন শব্দটোৱে অৰ্থ হ'ল ৰেগুলেট মানে কাৰোবাক কণ্ট্ৰল কৰা তো কাক কণ্ট্ৰল কৰা কোৱা কথা কৈছে ইয়াত ইষ্ট ইণ্ডিয়া কোম্পানীক কণ্ট্ৰল কৰা কথা কৈছে তাৰমানে ব্ৰিটিছ গভৰ্ণমেণ্টে দেখিছিলে যে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে বহুত বেয়াকৈ শাসন ব্যৱস্থাটো চলাই গৈ আছিলে কাৰাপশ্যন বহুত হৈছিলে মানি লণ্ডাৰিং বহুত হৈছিলে ঠিক আছে তেওঁলোকে বহু ধৰণৰ পাৱাৰ খটাই সেইটো সময়ত আৰু উইদাউট দ্য এপ্ৰুভেল অফ ব্ৰিটিছ পাৰ্লিমেণ্টৰ মতামত নোহোৱাকৈ তেওঁলোকে কামবোৰ কৰে কিছুমান কাম তো এনেকুৱা ধৰণৰ হৈ থকাৰ কাৰণে ইষ্ট ইণ্ডিয়া কোম্পানীৰ পাৱাৰটো বহুত বেছি বাঢ়ি যোৱাৰ কাৰণে ৰেগুলেশ্যন এক্ট এখন ইমপ্লিমেণ্ট কৰিছিলে আৰু সেই ৰেগুলেশ্যন মানে ৰেগুলেট কৰিবলৈ চেষ্টা কৰিছিলে তাৰমানে কাক কোম্পানীৰ অফিচিয়েলছখিনিক ইষ্ট ইণ্ডিয়া কোম্পানীৰ অফিচিয়েলছখিনিক ঠিক আছে চ' ডেট ইজ দ্য ৰেগুলেশ্যন এক্ট আৰু এই ৰেগুলেশ্যন এক্টৰ অনুসৰিয়ে বেংগলৰ যিহেতু বেংগলটো হাব আছিলে চব কাম বেংগলৰ পৰা হয় ট্ৰেড এণ্ড কমাৰ্চ হওক এভৰিথিংছ আৰ আণ্ডাৰ দ্য বেংগল প্ৰভিন্স তাৰ বেংগলৰ পৰাই চব কামখিনি সেইটো সময়ত হৈ আছিলে বেংগল ইজ দ্য হাব বুলি কোৱা হয় প্ৰতিটো এডমিনিষ্ট্ৰেটিভ ৱৰ্ক বেংগলৰ পৰাই হয় তো বেংগলখনক মোৰ পাৱাৰফুল কৰিবলৈ বেছি পাৱাৰফুল কৰিবলৈ বা বেছি পলিটিকেলি ইম্পৰ্টেঞ্চ দিবলৈ কি কৰিলে গভৰ্ণৰ অফ বেংগল তাৰমানে বেংগলৰ যোনজন গভৰ্ণৰ আছিলে সেইজনক সেই পষ্টটো আপগ্ৰেড কৰি দিলে কিহৰ কাৰণে গভৰ্ণৰ জেনেৰেললৈ গভৰ্ণৰ অফ বেংগল post was
আপগ্ৰেডেড টু গভৰ্ণৰ জেনেৰেল তো গভৰ্ণৰ অফ বেংগলৰ পষ্টটো যেতিয়া আপগ্ৰেড কৰি দিয়া হ'ল গভৰ্ণৰ জেনেৰেলে তেতিয়া বাকী যিখিনি গভৰ্ণৰ আছিলে বাকী প্ৰভিন্সৰ যোনখিনি গভৰ্ণৰ আছিলে যেনেকৈ বম্বে হওক মাদ্ৰাছ হওক এইখিনি যোনখিনি গভৰ্ণৰ আছিলে চৰি মোৰ লাইনটো দিওঁতে অলপ বেকাবেকি হৈছে বম্বে হওক মাদ্ৰাছ হওক তো তেওঁ এই গভৰ্ণৰখিনিও গভৰ্ণৰ জেনেৰেলৰ কণ্ট্ৰলত আহি গ'ল তাৰমানে ক'বলৈ গ'লে বেংগলৰ যোনজন গভৰ্ণৰ জেনেৰেল তেওঁ আণ্ডাৰ বাকী প্ৰভিন্সখিনিও আহি গ'ল বাকী প্ৰভিন্সখিনিও তেওঁ কণ্ট্ৰলত চলে তাৰমানে যদিও গভৰ্ণৰ আছে নৰ্মেল গভৰ্ণৰ আছে তে গভৰ্ণৰে শুনিব লাগিব গভৰ্ণৰ জেনেৰেলক তাৰমানে বেংগলৰ গভৰ্ণৰ জেনেৰেলক শুনিব লাগিব বিকজ তেওঁ পষ্টটো গভৰ্ণৰৰ পৰা কিলে আপগ্ৰেড কৰি দিয়া হৈছিলে গভৰ্ণৰ জেনেৰেলে তো বাকী প্ৰভিন্সৰ যোনখিনি গভৰ্ণৰ দে হেভ টু এনচাৰেবল টু গভৰ্ণৰ জেনেৰেল অফ বেংগল গেটিং মাই পইণ্ট তো গভৰ্ণৰ জেনেৰেলে এতিয়া প্ৰায়ভাগ প্ৰভিন্সক তাৰমানে চাব লাগে বা চকু দিব লাগে এতিয়া কিন্তু প্ৰব্লেমটো হ'ল যিহেতু বেংগলখন তেতিয়া বহুত ভাষ্ট হয় বহুত ভাষ্ট এটা প্ৰভিন্স চ' গভৰ্ণৰ জেনেৰেলৰ আণ্ডাৰত বহুতখিনি এৰিয়া পৰি গ'ল আণ্ডাৰ কণ্ট্ৰল আৰু এজন গভৰ্ণৰ জেনেৰেলে ইমানখিনি বস্তু চাই থকা তো ইমান সহজ নহয় তো সেইকাৰণে বেংগল প্ৰভিন্সৰ কাৰণে লেফটেনেণ্ট গভৰ্ণৰক এপইণ্ট কৰা হ'ল লেফটেনেণ্ট গভৰ্ণৰ মিনছ এছিষ্টেণ্ট গভৰ্ণৰ বুলি ক'ব পাৰা এছিষ্টেণ্ট গভৰ্ণৰ এজনক এপইণ্ট কৰা হ'ল টু লুক আফটাৰ দ্য হোল বেংগল প্ৰভিন্স বিকজ Governor General by himself can look after the whole vast area because they are under Governor of Bombay upore, Governor of Madras upore. Hope up to here it was clear. Clear? Any doubt? এই যে পইণ্টবোৰ আছে অলপ পঢ়ি যাবা ইয়াৰ লগত ৰিলেটেড হয় তোমালোকে ভালকৈ বুজি পাই যাবা ঠিক আছে অ'কে চেল আই গো টু নেক্সট পাৰ্ট মই সেইবোৰ ক'বলৈ গ'লেও তাৰমানে আকৌ মই বহুতখিনি কথা ক'ব লাগিব তেতিয়া চেপ্টাৰটো তাৰমানে দীঘল হৈ যাব হোপ এইটো ভালকৈ তোমালোকৰ ক্লিয়াৰ আছে চ' আফটাৰ দ্য চিপই মিউটিনি ইন 1857 দ্য ব্ৰিটিছ টুক ষ্টেপ টু ৰিফৰ্ম দ্য ইণ্ডিয়ান এডমিনিষ্ট্ৰেশ্যন এণ্ড দ্য পাৰ্টিশ্যন অফ বেংগল ৱাজ অলছ' ইনক্লুডেড ইন দিছ প্ৰচেছ এতিয়া কথা মনত ৰাখিবা এজন লেফটেনেণ্ট গভৰ্ণৰ দিয়াৰ পিছতো বেংগলক এজন লেফটেনেণ্ট গভৰ্ণৰে চলোৱাটো ইমান সুবিধাজনক নহয় বা ইমান ইজি নহয় বিকজ বেংগল প্ৰভিন্সৰ সময়ত সেইটো সময়ত ফাৰ্ষ্ট এৰিয়া অফ নৰ্থ আৰু ইষ্ট ইণ্ডিয়াৰো বেংগল প্ৰভিন্সৰ আণ্ডাৰতে আহে তো এজন লেফটেনেণ্ট গভৰ্ণৰে গোটেই বেংগল প্ৰভিন্সখন চোৱাও বেছি ইমান ইজি নহয় তো সেইকাৰণে চিপই মিউটিনি হোৱাৰ পিছত 1857ত ব্ৰিটিছে 1857ৰ পিছত তাৰমানে 1857ৰ পিছত ব্ৰিটিছে ভাবিলে যে ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটো বা এডমিনিষ্ট্ৰেশ্যনটো অলপ চেঞ্জ কৰিব লাগিব তেতিয়াই পাৰ্টিশ্যন অফ বেংগলৰ কথাটো আহিলে তেতিয়াই পাৰ্টিশ্যন অফ বেংগল তাৰমানে বেংগলক পাৰ্টিশ্যন কৰিলেহে ছিষ্টেমটো ধুনীয়াকৈ ৰান হ'ব বুলি কথা বতৰা চলিবলৈ আৰম্ভ কৰিলে আফটাৰ এ লট অফ ডিছকাশ্যন বিটুইন দ্য গভৰ্ণমেণ্ট অফ ইংলেণ্ড with that of Indian leaders, okay, the decision was taken, decision to loa hol, ki loa hol, to disjoin a vast area of East India from Bengal, keeping this view in mind. On 7 February 1874, the state of Assam was created. Mono rakhiba, etu Indian Assam history to bahut important part. Je a partition to loe, a discussion to loe. ঠিক আছে গম পাইছেনে এই ডিছকাশ্যনটো লৈ যে বেংগল প্ৰভিন্সৰ আণ্ডাৰ ইষ্ট ইণ্ডিয়াটো পৰে ন তো ইষ্ট ইণ্ডিয়াক বেলেগ এখন ষ্টেট ৰূপত কি কৰিবলৈ বিচাৰিছিলে এখন নিউ ষ্টেট এখন ক্ৰিয়েট কৰিব বিচাৰিছিলে ডিছজইন মানে আঁতৰাই আনি কাক আঁতৰাই আনি ইষ্ট ইণ্ডিয়া কাৰ পৰা বেংগলৰ পৰা এণ্ড দেট ইজ হাউ অন 7 February 1874 Assam was created by including 6 districts from Brahmaputra Valley. That is Gwalpara, Kamrup, Nagaon, Dorong, Lakhimpur and Sibsagar. Hope it is clear to you. Moi laheke bujaisu, laheke koisu. Je partition of Bengalor প্ৰথম ষ্টেপটো আহিছিলে কি যে ইষ্ট ইণ্ডিয়াক বেংগলৰ পৰা আঁতৰাই দিয়া আৰু ইষ্ট ইণ্ডিয়াক আঁতৰাই দিয়াৰ লগে লগে এখন নতুন ষ্টেট অফ ফৰ্মেশ্যন হোৱা আৰু সেই ষ্টেট অফ ফৰ্মেশ্যনটো হৈছিলে আছাম ডেট ইজ অন 7 February 1874 আৰু সেই সময়ত 6খন ডিষ্ট্ৰিক্ট ইনক্লুড কৰিছিলে গোৱালপাৰা কামৰূপ নগাঁও দৰং লখিমপুৰ আৰু শিৱসাগৰ আৰু বিভিন্ন ধৰণৰ জাতি জনগোষ্ঠী সেইটো সময়ত সেই ডিষ্ট্ৰিক্টখিনিত আছিলে আৰু তেওঁলোকৰ লগত লৈ যেনেকৈ খাচিয়া জান্তিয়া হিলছ পিপলছ Naga peoples that of Naga Pahar, Garo people, tribal people, isn't it? So these peoples come together and these states are being formed.
This this 6 districts are being included in the state of Assam. Clear up to here? Hope clear hoise. Our total area kiman asle 54,100 square mile. Population 41 lakh 50,000. 41 lakh 50,000. ঠিক আছে আৰু এই নতুন ষ্টেটখনৰ কাৰণে যেনে আসামৰ কথা কৈছো এই ষ্টেটখনৰ কাৰণে জিৰো ষ্টেটখন চলাব লাগিব ন তাৰ কাৰণে এটা পোষ্ট ক্ৰিয়েট কৰা হ'ল সেই পোষ্টটো আসলে চিফ কমিশনাৰ Chief Commissioner was created for this new state, and this Chief Commissioner will be the control of this new state. He will be under the control of, that means he has the responsibility to control this new state. This state kon temoi control koribo. Our prothom jon Chief Commissioner Assam asle R.H. Keating. That is from 1874 to 1878. Hope it holiko tumalokor clear hoise. So according to some state historian, it was the first step in the process of partition of Bengal. Partition of Bangalore it prothom step. Aru a process to dujon ami ki kom dujon commissioner help korisile Lord Curzonok. Two British officer help Lord Commissioner. One is Andrew Fraser, hetu homoit teo asle Chief Commissioner of Madhya Pradesh. Aru ejon asle G. Bamfield Fuller. He was the Chief Commissioner of Assam. Okay? Clear? Any doubt? So after that Andrew Fraser also gave a proposal to Lord Curzon to change the geographical boundary of Madhya Pradesh and Bengal. Aru hetu homoit Andrew Fraser Lord Curzon ekhon ki disle proposal disle je kene dhorne geographical boundary to change koribo pare kar Madhya Pradesh aru Bengalore. Okay, got it? So Lord Curzon kone help koisile ei partitionot ekhini kaam korute hetu মই কথা কলো এইবোৰ পঢ়ি যাবা দে মই ডিটেইলছত এখিনি ক'বলৈ গ'লে বহুত আৰু লেন্দি হৈ যাব সেইকাৰণে মই নাই কোৱা মই দুবাৰ তিনিবাৰ কৈছো these are very important. Okay, Fraser mentioned the increasing population of Bengal, which was 7.8 crore at that time, and he proposed to disjoin Odisha and Sambalpur from Bengal and annex to Madhya Pradesh. Yes, again hetu homoit Fraser কৈছিলে যে বেংগলৰ পপুলেশন to 7.8 crore কো বেছি 7.8 crore, which is huge at that point of time. আৰু হেকানে কৈছিলে ওড়িশা আৰু সম্বলপুৰ যোনটো হেতু সময়ত বেংগলৰ লগত আছিল হেখনক কি কৰি দিব লাগে বেংগলৰ পৰা ডিজয়েন অট্ৰাই পেনে কা লগত এনেক্স কৰি দিব লাগে কা লগত সংযোগ কৰি দিব লাগে মধ্য প্ৰদেশৰ লগত সংযোগ কৰি দিব লাগে তানে বেংগলখনক টোটালি তা মানে পাৰ্টিশন কৰিব চেষ্টা কৰি আছে getting my point aru Chattogram juntu famous asile hetu homoit sahor khane hetu kalokor include koi dibo koisile Assamor logot why to expand the tea business. So Lord Curzon studied two proposal of them and finding it pragmatic he expressed his desire to implement this. Our Lord Curzon bhabile ei proposal khini ekdom thik ase Bengalok actually teneke partition koribo lagibo বেংগলৰ পৰা বহুতখিনি জায়গা উলিয়াই আনি বেলেগ বেলেগ প্ৰভিন্সক দিব লাগিব ওকে তো তেনে ধৰণে বেংগলখনক পাৰ্টিশন কৰিব লাগিব বুলি লৰ্ড কাৰ্জনে ভাবিছিলে আৰু লৰ্ড কাৰ্জন যোনটো প্ৰপ'জাল এন্ড্ৰি ফ্ৰেছাৰৰ পৰা দিয়া গৈছিল আৰু হেতু হি এক্সপ্ৰেছ তাৰমানে একচেপ্ট কৰিছিলে সৰি ৰে মই একদম কনফিউজ হৈ গৈছে একচেপ্ট এটা থাকে এক্সপেক্ট এটা থাকে ন তো এটো একচেপ্ট ঠিক আছে একচেপ্ট কৰিছে ঠিক আছে হোপ ইট ইজ ক্লিয়াৰ টু হিয়াৰ এবু অলপ হিস্টোরিক্যাল পার্ট আছে এবু সব পঢ়ি লবা ঠিক আছে so when Andrew Fraser was appointed as lieutenant governor of Bengal in 1903 viceroy Lord Curzon directed him to take a plan for redemarcation of the boundary of the province. Then Andrew Fraser made a slight change in the previous suggestion of William Ewart and made a plan for the partition of Bengal. He submitted his plan to Lord Curzon on 28 March 1903. He suggested
to annex Dhaka, Chattogram and Rajeshri, total area of 15 districts, to the neighboring state of Assam. On 1st June 1903, Viceroy Lord Curzon prepared a detailed proposal of partition of Bengal by discussion with Herbert Risley, the Secretary of the State Government of India. ধুনীয়াকৈ কোৱা হৈছে। So যেতিয়া এন ডি ফ্ৰেচাৰক লেফটেনেণ্ট গভৰ্ণৰ হিচাপে এপইণ্ট কৰা হৈছিলে বেংগলৰ লেফটেনেণ্ট গভৰ্ণৰ মানে গভৰ্ণৰ জেনেৰেলটো আছে, গভৰ্ণৰ জেনেৰেলটো নোৱাৰে যিখিনি কাম কৰে, তাৰ তলত যোনজন গভৰ্ণৰ সেইজন হ'ল এছিষ্টেণ্ট গভৰ্ণৰক এপইণ্ট কৰা হৈছিলে, এপইণ্ট কাক কৰিছিলে এন ডি ফ্ৰেচাৰ। তো এন ডি ফ্ৰেচাৰক যেতিয়া এপইণ্ট কৰা হৈছিলে এছিষ্টেণ্ট গভৰ্ণৰ হিচাপে 1903, তেতিয়া তেওঁ নিজৰ প্ৰপ'জেলখন লৰ্ড কাৰ্জনক দিছিলে আৰু তেওঁ গোটেই বাউণ্ডেৰীটো কেনেকৈ হ'ব, কি ধৰণে কৰিব লাগিব, সেই গোটেইখিনি কথা তেওঁ প্লানত প্ৰপ'জেলত ছাবমিট কৰিছিলে। আৰু তেওঁ প্ৰপ'জেলটোতে কোৱা হৈছিলে যে ঢাকা, চট্টগ্ৰাম আৰু ৰাজশ্ৰীক কাৰ লগত ইনক্লুড কৰিব লাগে, আছামৰ লগত ইনক্লুড কৰিব লাগে। টোটেল কিমান এৰিয়া হ'ব, টোটেল এৰিয়া অফ 15 ডিষ্ট্ৰিক্ট, 15খন ডিষ্ট্ৰিক্টৰ যিমানখিনি এৰিয়া সেইখিনি আছামৰ লগত ইনক্লুড হ'ব বুলি তেওঁ প্ৰপ'জেলটো কৈছিলে। আৰু 1st June 1903 ভাইচৰয় লৰ্ড কাৰ্জনক গোটেই ডিটেইল প্ৰপ'জেলটো তেওঁ হেণ্ড অভাৰ কৰিছিলে। আৰু কাৰ লগত ডিছকাছ কৰিছিলে হাৰ্বাৰ্ট ৰিছলি কোন আছিলে দ্য ছেক্ৰেটাৰী অফ দ্য ষ্টেট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। ক্লিয়াৰ অ'কে। ভাইচৰয় যে কৈ আছোঁ, ভাইচৰয় পষ্টটো কনফিউজ নহ'বা দেই। ভাইচৰয় মিনছ দ্য পাৰ্চন হু এক্ট অন বিহাফ অফ ব্ৰিটিছ পাৰ্লিমেণ্ট, সেইজন আছিলে লৰ্ড কাৰ্জনে ব্ৰিটিছ পাৰ্লিমেণ্টৰ তাৰমানে আণ্ডাৰত কাম কৰিছিলে, ব্ৰিটিছ পাৰ্লিমেণ্টৰ আণ্ডাৰত তাৰমানে তেওঁ ইণ্ডিয়াত ৰুল কৰি আছিলে। ঠিক আছে, সেইজনক সেই পষ্টটোকে ভাইচৰয় বুলি কোৱা হয়। ক্লিয়াৰ? চ' ডেট ইজ হাউ এণ্ড্ৰি ফ্ৰেচাৰ হেজ গিভেন হিজ প্ৰপ'জেল। হোপ ইট ইজ ক্লিয়াৰ টু ইউ। Okay, this proposal was officially accepted by British government and it was recognized as the minute of territorial redistribution in India. Since this proposal was officially declared by Herbert Risley, the Secretary of the State, on 6 December 1990, it was known as Risley Paper. The process of beautification of Bengal and to annex one part of it into Assam is historically known as the Partition of Bengal. Yes, definitely. আৰু এই প্ৰপ'জেলটো টোটেলি অফিচিয়েলি একচেপ্ট কৰি ল'লে ব্ৰিটিছ গভৰ্ণমেণ্টে। আৰু এইটো মাইনেট বুলি ভাবিলে। মাইনেট মানে কি, যোনখনৰ ওপৰত মাইনেট মানে এনেকুৱা এখন ডকুমেণ্ট যোনখনৰ ওপৰত ভিত্তি কৰি তাৰমানে গোটেই কামখিনি কৰা হয়, ফাইনেল ডকুমেণ্ট, সেইটোকে মাইনেট বুলি কয়। আৰু সেই মাইনেটটোকে টেৰিটৰিয়েল ৰিডিষ্ট্ৰিবিউশ্যনৰ কথা কোৱা হৈছিলে। অ'কে, আৰু এই কথাটো অফিচিয়েলি ডিক্লেয়াৰ কৰিছিলে হাৰ্বাৰ্ট ৰিছলিয়ে। কেতিয়া? 6 ডিচেম্বৰ 1903। যিহেতু হাৰ্বাৰ্ট ৰিছলিয়ে এই গোটেই ডিষ্ট্ৰিবিউশ্যনটোৰ লগত বা গোটেই পাৰ্টিশ্যনটোৰ লগত জড়িত হৈ আছিলে আৰু তেওঁ ডিক্লেয়াৰ কৰিছিলে গোটেই কথাখিনি, আৰু তেওঁ নীতি নিৰ্দেশনাতে এই কামখিনি হৈছিলে। সেইকাৰণে এই পাৰ্টিশ্যনৰ যিখিনি ডকুমেণ্টেশ্যন বা যোনখিনি অফিচিয়েলি পেপাৰ সেইখিনিকে কোৱা হয় ৰিছলে পেপাৰ। সেইখিনিকে কোৱা হয় কি ৰিছলে পেপাৰ্ছ। And here it was clearly mentioned that some of the parts such as Chattogram, Dhaka will be annexed to Assam. And it will be disjoined from Bengal. Bengaলৰ পৰা আঁতৰাই আনিব লাগিব। আৰু এই ষ্টাৰ্টিং এনেকুৱা ধৰণৰ যোনবোৰ ষ্টেপ, এই ষ্টেপটোকে হিষ্ট্ৰীত আমি কি বুলি কওঁ, যোনলে পাৰ্টিশ্যন অফ বেংগলটোৰ তাৰমানে কি বুলি কওঁ, পাৰ্টিশ্যন বেংগলৰ নীতিটো ৰাখিলে বা পাৰ্টিশ্যন বেংগল আৰম্ভ হ'ল। তাৰপিছত যি প্ৰতিবাদ হ'ল সেইখিনি মই কথা ক'ম, কিন্তু সেইটোকে আমি হিষ্ট্ৰীত কি বুলি কওঁ, দ্য ৱেল নন পাৰ্টিশ্যন অফ বেংগল। অ'কে, বিকজ most of the part are included with Assam. ইষ্ট বেংগলটো টোটেলি উইথ আছামৰ পিনে এনেক্স কৰি দিলে বা আছামৰ লগত সোমোৱাই দিলে। হোপ ইয়ালৈকে তোমালোকৰ ক্লিয়াৰ হৈছে নে নাই হোৱা ক'বা তোমালোকে, হৈছে নে নাই ভালকৈ ক'বা তোমালোকে কমেণ্টত। যদি নাই হোৱা তেতিয়া আকৌ এবাৰ আমি পঢ়িম, আৰু যদি হৈছে দেন ইট ইজ ৱেল এণ্ড গুড। অ'কে, ইয়াতকৈ ডাঙৰ আমি ইয়াতকৈ দীঘল আমি নাযাওঁ, বিকজ ভিডিঅ'টো বহুত লেন্দি হৈ গৈছে, হাফ এন আৱাৰ পাৰ হৈ যাব এতিয়া। চ' ইন দ্য নেক্সট পাৰ্ট উইল গ' ফাৰ্ডাৰ। তাৰপিছত কি হ'ল এই যোনবোৰ পাৰ্ট মই ঠিক কৰি গৈছোঁ সেইবোৰ অলপ নিজে পঢ়িবা। যদি কিবা বুজি নাপা মোক কমেণ্টত জনাবা, আই উইল ট্ৰাই টু এক্সপ্লেইন ডেট পাৰ্ট অলছ'। হোপ ইট ইজ ক্লিয়াৰ টু ইউ। থেংক ইউ। ভিডিঅ'বোৰ ভাল লাগিলে শ্বেয়াৰ কৰিবা, যাতে আৰু মই উৎসাহ পাওঁ যে তোমালোকক আৰু ধুনীয়াকৈ মই পঢ়াব পাৰোঁ। ধন্যবাদ।